Good morning, hakolike. Mon aron eta video le apnal gok swagatam janaisu. Aji ready poy ulaisu ghorle jao boli. Aji hoise bhador 1 tarikh 1 bhador. Aji amar kokar ase shraddha ase. Biyar pasot jabole poa nai ebar prothom ulaisu jabole boli. Mane pratyek bar duty shooting kiba kibi eneke ebu thake ebaro jabole nabo. He ebar ulai loisu eta ready poy. Boro kundi disa, jolia, bemar apa jolia? Aku. Aku feel lagi sana iman dodo gad gutte, rasta tuh enak aja, mana beake paya hilu. Ekdom rasta tuh logon mana roadi bologa hai, mana kun phale panim, kun phale bazam buli, bohut dodo garis le. আৰু হে 1 ঘণ্টা লগা ৰাস্তাটো মানে কমেও আমা 2 ঘণ্টা 2 ঘণ্টা মান লাগিছে পাৰ হওঁতে বহুত দিগদাৰ দে আমি এতিয়া পাইছো হে নহৰনি আৰু আছে অকণমান সময় যাবলে আৰু কি হল আজি তো কৈছো আজি 1 ভাদ ভিডিওটো কোনদিনা দিব পাৰো নাজানিছো বাৰু তথাপি ডেটটো কৈ দিলো আহি থাকোতে আধা ৰাস্তাতে বেটা টুপনি গল আৰু এইফালে আমাৰ লিও এফালে পালোহি নাহাগুটিয়া ৰখিলো মিঠাই কেটামান লওঁ বুলি আমি আহিলে গলে প্ৰায় এখনৰ পৰা মিঠাই লোৱা হয় কাৰণ ইয়াৰ মিঠাই বিলাক খাবলৈ ভাল লাগে আৰু আগৰ পৰা জিওৱে কলৰ পৰা পাপা ইয়াৰ পৰা মিঠাই চিঠাই লৈ যায় আৰু লগতে ইয়াত বস্তু এটা পালো বহুত দিনৰ মূৰত দেখিলো আপোনালোকে বাৰু এটো বিস্কুট হওঁতে খাইছিলে নে এস বিস্কুট কুকিজ আমিও হওঁতে খুব খাইছিলো এটো বিস্কুট তাপা বহুত দিন দেখা হলো আজিহে দেখিছো বগা কাপোৰ পিন্ধি আহিছিলো হাই কিন্তু ঘৰ পোৱাগে নাই সকাম পোৱাগে নাই এতিয়া এবো লেতেৰা হয় মেলি অৱস্থাই নাই বেটাই আসলে ই বহুত খুশি থাকে লেতেৰাটো লেতেৰাই লগতে গুটি কুসমুস খাই মেলি একদম অৱস্থা নাই আৰু কোন এতিয়া বলে কৈছে মিঠাই চিঠাই লৈ মেলি ওলাই আহিলো এতিয়া যাম আৰু ঘৰলৈ বুলি এইফালে বেটা আমি পালোহি এতিয়া জয়পুৰ ঠাণ্ডা বিচাৰি বিচাৰি নাহাগতিত মানে ভালকৈ নাপালোঁ এতিয়া জয়পুৰতে সোমাইছোঁ এই দোকানখন হৈছে জয়দা দোকান এখন আগতে আমি যেতিয়া এফালে এফালে আছিলে মোৰ জয়পুৰ হাই ছেকেণ্ডেৰী স্কুলত মই পঢ়িছিলোঁ এইটলৈকে তাৰপাছত এখন জয়দা দোকান আগতে ইয়াত মানে আমি প্ৰায় সোমাওঁৱে মানে একদম এ টু জেড বস্তু মানে ছোৱালী বস্তু চব পায় ইয়াত আগতে নেইল পলিচ লিপষ্টিক কাজল কি লাগে মানে ক'ত যাওঁ জয়দা দোকান জয়দা দোকান জয়দা দোকান ইয়াত ফেমাছ একদম পূৰা আজি দেখি পেলাই মনটোৱে ভাল লাগি গ'লগৈ বহুত দিনৰ মূৰত আহি পায়ে প্ৰথম বেটাৰখানাই বনোৱাত লাগি গ'ল ভণ্টিয়ে বনাই দিলে বাৰু নাম লৈ থকা শুনি বেটা খুব ফূৰ্তি একদম খুব ভাৱ চাপৰি বজাইছে ভকতৰ লগে লগে আৰু এইফালে ঘৰতে ছানগ্লাছ লগাই থকা হৈছে কৰোণাৰ ভনীয়েকে পাইছে বোলে নয় নাই এফালে আমাৰ ৰান্ধনি বৰ্তা দেই এফালে বোমা ৰান্ধনি কিন্তু হেৰি ধুই আছে আৰু কেলে কেলে আই এফালে আমাৰ বোমা দেই একদম নৈ দি বোমা নৈ দি এফালে এফালে খানাত লাগি থকা হৈছে এফালে
এফালে সাহৰ জুজা কৰা হৈছে ভকত বিলাকক দিব কাৰণে মানে প্ৰথমতে তো দিয়া হয় আকো নামৰ মাজতো ভকত বিলাকক এনেকে মাঝে মাঝে চা জলপান মিঠাই কিবা কিবা দি থকা হয় আৰু এফালে বেছা লিও আমাৰ ঘৰত বহুত উৎপাত কৰে কেনে ইয়াক বমাহত ঘৰতে ইয়াত থৈ দিয়া আছে এফালে লিও এফালে আমাৰ পোৱালি কি হল লিও থাক অকণমান থাক আৰু এইফালে শেষত একেবাৰে সেউ চবে মিলি সেৱা কৰা হ'ল প্ৰথমতে মাহঁতে কৰিলে তাৰপিছতে উলিয়াই দিয়া ছোৱালী বা মিতুখিনিয়ে সেৱা কৰিলে এইখিনি কি হ'ল ভাতৰ লগত না বেলেগ চাক না এইফালে ভাতৰ লগত খাবৰ কাৰণে পাপৰ বাদাম ভণ্টিয়ে ঠিক কৰি আছে মানুহ বহুত ষ্টেণ্ডাৰ্ড ষ্টেণ্ডাৰ্ড হৈ গৈছে মামাম খালা নে এইটো ই দিলে আৰু এইফালে প্ৰসাদ ভাগ কৰি থকা হৈছে প্ৰসাদ সবকে দিয়া হ'ল যদিও মানে যিবিলাক ঘৰৰ পৰা অহা নাই যোনবিলাক নাহিলে সেইবিলাকৰ কাৰণে ভাগ কৰি কৰি এভাগ এভাগ এনেকৈ দি দিয়া হৈছে আৰু এইফালে দেখিছে আৰু সাজৰ লগত এইফালে মাংস বাদাম গৰম এইফালে জলকীয়া ভাজি লৈ লোৱা আছে আহোম কছাৰী ঘৰত আৰু প্ৰায় সাজটো দেখিবলৈ পোৱা যায় আৰু ঘৰতে থয় যে আমি নোখোৱাবিলাকে এনেই ভাজি অকণমান অকণমানকৈ লৈ খাইছোঁ আৰু আৰু এইফালে আমাৰ সৰু দাদা ইয়াকো মানে একদম দূৰে দূৰে থোৱা হৈছে ইহঁতি কৰোণা ভনীয়েকক লৈ ঘূৰি ফুৰিছে পূৰা লগতে এইফালে ভকতবিলাকেও অকণমান পানী খাইছে আৰু শেষত ভাত পানী খাই মেলি ভকতবিলাকক যাবলৈ বুলি ওলালে আৰু এইফালে হৈছে আমাৰ দদৌ পোৱালীজনীয়ে হেৰি লগালে মৰণ আৰে দি আছে ঘৰত গুলেহি এইফালে আমাৰ বেটা দদৌৰ লগত গাড়ী চলাইছে চলাইছা অ ভুবু চলাইছা টিটিট গৈ দিয়া টিটিট টিটিট গৈ দিয়া টিটিট টিটিট বাই কবা সকাম ভাগি মেলি আজৰি হ'ল ময়ো কাপোৰ সলাই ল'লো গ'ল ভালে ভালে আলহীবিলাকো গ'ল আলহী মানে জেঠাইহেঁত আহিছিলে দাদাহেঁত আহিছিলে মোৰ মানে কি হয় ফোনটো উলিয়াই মেলি আগতে ইমান ভিডিঅ' চিডিঅ' কৰি নাথাকোঁ ন এনেকৈ আলহী আহিলে মই ফোন চোন নুলিয়াওঁ সেইটো কাৰণে অকণমান টান লাগে আৰু সেইফালে আমাৰ বেটা যিদিনটো ডাঙৰ নিচা কৰে সিহঁতৰ লগতে ঘূৰি ফুৰিছে বেটা মানে ঘৰত বহুত আমনি কৰি থাকে কিন্তু মানে দাদাহঁতে ইয়াক ৰাস্তাত ফুৰাই ফুৰাই ইমানেই বেয়া কৰিলে ই এতিয়া ভিতৰত নাথাকে সেইকাৰণে ল'ৰাই এহেঁতে লৈ থাকিব পাৰিছে ক'ত যোৱা ক'ত যোৱা হাত হাত ইফালে এটা ইফালে যাব লাগে আৰু এইফালে আজি ৰাতি সাজৰ ভাতটো আমি লগে ভাগে আমাৰ ঘৰতে খাই দিলোঁ আৰু
আজি ভিডিওটো আৰু দীঘল নকৰো ইয়াতে সামৰিছো আখা কৰো আপোনালোক সকলোৱে চাই ভাল পালে বুলি আৰু যদিহে ভাল পাই তেতিয়া হলে লাইক কমেন্ট শেয়ারৰ লগতে সাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো পুনৰ লগ পাম আপোনালোকক মোৰ নতুন এটা ভিডিঅ' হৈতে আজিলে বাই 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 বাই